আমাৰ কাৰণে এটা মৰ্মান্তিক শোকৰ কথা যে আমাৰ মাজৰ সুমন স্বৰ্গাৰীয়ে মানে মণিপুৰৰ সীমান্ত অঞ্চলত উগ্ৰপন্থীৰ হাতত আজি প্ৰাণ হেৰুৱাব লগা হ'ল। ইয়াৰ লগত আৰু বাকী কৰ্ণেলকে ধৰি তেখেতসতে চাৰিজন জোৱান আছিল। আমি তেখেতৰ শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ স্বৰ্গগত আত্মাৰ সদগতি কামনা কৰিছোঁ। আৰু দেশৰ কাৰণে প্ৰাণ আহুতি দিয়া বাবে তেখেতক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মানে জানিবলৈ দিছে তেখেতৰ পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 50 লাখ টকাৰ এক সাহায্য আগবঢ়াব। ইয়াৰ পৰা বাক্সাৰ জিলাৰ বৰমাৰ ওচৰত তেখেতৰ যি ঘৰলৈ এতিয়া লৈ যোৱা হ'ব, তাত সৈন্য বাহিনীও থাকিব আৰু আমাৰ অসম পুলিচৰ তৰফৰ পৰাও একত্ৰিতভাৱে তাত লৈ গৈ পুনৰ তাত এক আনুষ্ঠানিক ব্যৱস্থাৰে তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বোধকৰোঁ মই নিজে থাকিম আৰু উষা ব্ৰহ্ম ডাঙৰীয়া থাকিম। মুখ্যমন্ত্ৰী ডাঙৰীয়াই সঘনাই যোগাযোগ কৰি আছে মুম্বাইৰ পৰা। তেখেতসকলৰ আপোনালোকে জানে ভালকৈ ৰাজ্য চৰকাৰ বা আটাইকেইজন মন্ত্ৰী এটা বিশেষ কাৰণত তাত থাকিব লগা হৈছে আৰু আজি প্ৰায়খিনিয়ে ঘূৰি আহিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াও ঘূৰি আহিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া অহাৰ পিছত সেই তেওঁৰ গৃহলৈ যাব। আমাৰ কাৰণে এটা মৰ্মান্তিক শোকৰ কথা যে আমাৰ মাজৰ সুমন স্বৰ্গাৰীয়ে মানে মণিপুৰৰ সীমান্ত অঞ্চলত উগ্ৰপন্থীৰ হাতত আজি প্ৰাণ হেৰুৱাব লগা হ'ল। ইয়াৰ লগত আৰু বাকী কৰ্ণেলকে ধৰি তেখেতসতে চাৰিজন জোৱান আছিল। আমি তেখেতৰ শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ স্বৰ্গগত আত্মাৰ সদগতি কামনা কৰিছোঁ। আৰু দেশৰ কাৰণে প্ৰাণ আহুতি দিয়া বাবে তেখেতক আমি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মানে জানিবলৈ দিছে তেখেতৰ পৰিয়ালৰ বাবে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 50 লাখ টকাৰ এক সাহায্য আগবঢ়াব। ইয়াৰ পৰা বাক্সাৰ জিলাৰ বৰমাৰ ওচৰত তেখেতৰ যি ঘৰলৈ এতিয়া লৈ যোৱা হ'ব, তাত সৈন্য বাহিনীও থাকিব আৰু আমাৰ অসম পুলিচৰ তৰফৰ পৰাও একত্ৰিতভাৱে তাত লৈ গৈ পুনৰ তাত এক আনুষ্ঠানিক ব্যৱস্থাৰে তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বোধকৰোঁ মই নিজে থাকিম আৰু উষা ব্ৰহ্ম ডাঙৰীয়া থাকিম। মুখ্যমন্ত্ৰী ডাঙৰীয়াই সঘনাই যোগাযোগ কৰি আছে মুম্বাইৰ পৰা। তেখেতসকলৰ আপোনালোকে জানে ভালকৈ ৰাজ্য চৰকাৰ বা আটাইকেইজন মন্ত্ৰী এটা বিশেষ কাৰণত তাত থাকিব লগা হৈছে আৰু আজি প্ৰায়খিনিয়ে ঘূৰি আহিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াও ঘূৰি আহিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া অহাৰ পিছত সেই তেওঁৰ গৃহলৈ যাব।